লাল সিং সত্তর পাছত এইবার আৰু এখন হিন্দি ছবিক লৈ বিতর্ক। পোস্টার মুকলির পাছতে বিতর্কত হাম দো হামারে বাড়া। সাংবাদিক আয়ুব রানায় ছবিখনক লৈ আপত্তি দর্শার পাছতেই সোশ্যাল মিডিয়াত হাম দো হামারে বাড়াহক লৈ তীব্র ক্রিয়া প্রতিক্রিয়া। হু অর্থাৎ ওয়ার্ল্ড হেলথ অর্গানাইজেশনত এটা রিপোর্টত কোৱা হৈছিল যে আগন্তুক বছৰত জনসংখ্যার দিশেৰে চীনক পিছ পেলাব ভাৰতে। হাম দো হামারে বাড়াহর পোস্টারতো দেখা গৈছে হাম দো হামারে বাড়া, শীঘ্রই পিছ পেলাম চীনক। পোস্টারখনত দেখা গৈছে এগৰাকী বুৰখা পিন্ধা মুসলিম মহিলা, কুছত এটি সন্তান, তাতে আকৌ তেওঁ গর্ভবতী, কাষতে টুপি পিন্ধি থকা এজন মুসলমান ব্যক্তি। ছবিখনৰে ভাৰতৰ বৰ্ধিত জনসংখ্যাৰ বাবে মুছলমানসকলক জগৰীয়া কৰাৰ অভিযোগ অনা হৈছে। অনু কাপুৰ, মনোজ যোশী, অশ্বিনী কুলশেখৰৰ দৰে ভব্যগব্য অভিনেতাই অভিনয় কৰিছে। পৰিচালকে ইতিমধ্যে স্পষ্টীকৰণ দিছে ইয়াত কোনো সম্প্ৰদায়ক হেয় প্ৰতিপন্ন কৰিবলৈ বিচৰা হোৱা নাই। অনু কাপুৰেও কৈছে পোষ্টাৰখন চায়ে মানুহে ভুল ধাৰণা ল'ব নালাগে, কিন্তু ছবিখনৰে পৰিচালক, অভিনেতা আৰু কলা কুশলীয়ে যি নকওক কিয় নেটিজেনৰ বহু সংখ্যকেৰে অভিযোগ ছবিখনত পাকে পকাৰণতে মুছলিমসকলক জনসংখ্যা বৃদ্ধিৰ বাবে দায়ী কৰা হৈছে। 1991 চনত লোকপিয়ল বা 2001 আৰু 2011 লোকপিয়লত দেখা গৈছে যে ভাৰতত দ্ৰুতগতিত হ্ৰাস পাইছে হিন্দুৰ সংখ্যা, হুৰাহুৰে বৃদ্ধি পাইছে মুছলমানৰ জনসংখ্যা, যাৰ বাবে একাংশ কট্টৰপন্থীয়ে 2047 চনত ভাৰতক ইছলামিক স্থানত পৰিণত কৰাৰ সপোন দেখিছে। মুছলমানৰ এই জনসংখ্যা বৃদ্ধিত শংকিত অন্য সম্প্ৰদায়ৰ লোকে শীঘ্ৰেই জনসংখ্যা নিয়ন্ত্ৰণ আইন আনিবলৈ চৰকাৰক আহ্বান জনাই আহিছে। এনে সময়তে হাম দো হামাৰে বাড়া ছবিখনে আচলতে কি বাৰ্তা দিবলৈ বিচাৰিছে তাক পৰৱৰ্তী সময়তহে পৰিষ্কাৰ হ'ব। এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।